স্বাগতম জানাইছোঁ এছ এ খেল পাৰ্টি চেনেললৈ। আজি এইটো ভিডিঅ' যিটো আমি টপিক আমি আলোচনা কৰিম সেইটো হয় এন চি আৰ টি ইনডেফিনিট ইণ্টেগ্ৰেলছৰ এক্সাৰচাইজ 7.4ৰ নিউমেৰিকেল পৰ্চনখিনি। কিন্তু সেইটো কৰাৰ আগতে আমি তাত দৰকাৰ হোৱা কিছুমান বহুত দৰকাৰী ফৰ্মুলা আৰু সেই ফৰ্মুলাবোৰৰ প্ৰুফ আমি আজি ইয়াত পঢ়িম। সেইবোৰ মই তোমালোকক ক'ম যে সেইবোৰ তুমি কি কৰিবা, ডিছক্ৰিপশ্যন চেক কৰি তাৰ পৰা পিডিএফখন লৈ ল'বা, প্ৰিণ্ট আউট কৰিব পাৰিলে কৰি ল'বা, নহ'লে নিজে লিখি ল'বা, আৰু যাতে সেইবোৰ তোমালোকে টাইম টু টাইম প্ৰেক্টিছ কৰি থাকা, কাৰণ সেইবোৰ ফৰ্মুলা প্ৰুফ হয়তো পৰীক্ষাত তোমালোকক সুধি দিব পাৰে আৰু বহুত ইম্পৰ্টেণ্ট হয়। আৰু তাৰে যিবোৰ অংক ইয়াৰ পিছত আমি পঢ়িম, ইটো ভিডিঅ'তে পঢ়িম, সেইবোৰো বহুত ইম্পৰ্টেণ্ট হয়। তোমালোকে ভিডিঅ'টো চাই থাকা, ঠিক আছে, ষ্টাৰ্ট কৰোঁ আজি। তেতিয়া ঠিক আছে ভাইটি ভণ্টিসকল, আজি এইটো পঢ়িম, এই ফৰ্মুলা মানে এইটোতো লাষ্ট ভিডিঅ'টো আমি পঢ়ি ল'লোঁ, এইটো ফৰ্মুলা নেক্সট এইকেইটা আৰু এইকেইটাৰ ওপৰত ভিত্তি কৰি এইবোৰ লাগিব, এই চাৰিটা ফৰ্মুলা, মানে এইকেইটা ফৰ্মুলা নহয় ৱৰ্কিং মেথড আমি পঢ়িম, যে এনেকুৱা ধৰণৰ অংক এতিয়া ধৰা এইটো এনেকুৱা ধৰণৰ অংক আমি কেনেকৈ কৰিম, ডিটেইলছ আমি ৱৰ্কিং মেথড আজি পঢ়িম। আৰু এইটো হৈ আছে লাষ্ট ভিডিঅ'টোৰ তোমালোকৰ আপলোড হ'ব, প্ৰজেক্ট কৰি আছোঁ আৰু এইটো হ'ল পিচি। এতিয়া বৰ্তমান আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, ঠিক আছে, এইটো ইয়াত ছেট কৰি ল'লোঁ ফাৰ্ষ্ট ফৰ্মুলাটো। কিছুমান দৰকাৰী ফৰ্মুলা, চাম ইম্পৰ্টেণ্ট ফৰ্মুলা, যেনে এইটো ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱাৰ মাইনাছ এ স্কুৱাৰ কিমান হ'ব ফৰ্মুলা, 1/2 লগ এক্স মাইনাছ এ বাই এক্স প্লাছ এ প্লাছ চি। ইয়াতে সেইটো ইয়াৰ আমি প্ৰুফটো চাম, ইয়াত কি লিখিলোঁ এক্স স্কুৱাৰ মাইনাছ এ স্কুৱাৰ ফৰ্মুলা আমি কি জানো, এক্স প্লাছ এ ইনটু এক্স মাইনাছ এ। আমি কি কৰিছোঁ, আমি টু এ টুৱে তলে ওপৰ ইনটু কৰিলোঁ, ইয়াত টু এক আমি এ প্লাছ এ ফৰ্মত লিখিব পাৰি। এতিয়া এ প্লাছ এ ফৰ্মত লিখা তাৰমানে এক্স প্লাছ এ মাইনাছ এক্স মাইনাছ এ টাৰ্মত লিখিব পাৰি, কাৰণ ইয়াতো এইকেইটা টাৰ্ম আছে। এতিয়া এইটো যদি ব্ৰেকেট খুলি দিয়া তুমি কি পাবা, আকৌ টু এ পাবা, পাবানে, তাৰমানে 1/2 ইনটু এতিয়া যদি ডিভাইড কৰি দিয়া 1/x মাইনাছ এ মাইনাছ 1/x প্লাছ এ। এতিয়া টু চাইডে আমি কি কৰিম, এতিয়া ইণ্টিগ্ৰেশ্যন লগাই দিম, ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱাৰ মাইনাছ এ স্কুৱাৰ ইকুৱেল টু 1/2, এইটো কি হ'ব বুজি পালা, ঠিক আছে, ডি এক্সটো ভিতৰত লৈ আনিম, 1/2 কনষ্টেণ্ট কাৰণে বাহিৰত যাব। এতিয়া ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স মাইনাছ এ কিমান হ'ব, লগ অফ এক্স মাইনাছ এ মডুলাছ মাইনাছ লগ অফ মডুলাছ এক্স প্লাছ এ, কিমান হ'ব 1/2 লগ অফ এক্স মাইনাছ এ ডিভাইড বাই এক্স প্লাছ এ মডুলাছ প্লাছ চি, ঠিক আছে। নেক্সট ফৰ্মুলা প্ৰুফটোলৈ আহিছোঁ, ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এ স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ কিমান হ'ব ফৰ্মুলাটো, 1/2 লগ অফ এ প্লাছ এক্স ডিভাইড বাই এ মাইনাছ এক্স মডুলাছ প্লাছ চি। এতিয়া ইয়াৰ প্ৰুফটো কি কৰিম, এইটো চেম পাৰিবা, প্ৰথমতে লেফ্ট হেণ্ড চাইডটো লিখিবা, লেফ্ট হেণ্ড চাইড বুলি লিখিবা ইকুৱেল টু 1/a স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ 1/a প্লাছ এক্স ইনটু এ মাইনাছ এক্স। এতিয়া যিহেতু এইটো ফৰ্মত আমি আনিব লাগিব, কেনেকৈ আনিম, এ প্লাছ এক্স প্লাছ এ মাইনাছ এক্স ফৰ্মত যদি আমি লিখিব ট্ৰাই কৰোঁ আমি এইটো পাম যে কিমান হ'ব, 2a ৰৈ যাব, টু এ যদি ইয়াত ওপৰত ৰৈ যায় তেন্তে 2a ইয়াতো ৰাখিব লাগিব, কাৰণ ইনিচিয়েলি আৰম্ভণিতে আমাৰ 2a নাছিল, সেইকাৰণে 2a যদি ওপৰত আহি যায় কিবা কৰাৰ বিনিময় যদি 2a ওপৰত আহি যায় সেইকাৰণে আমি 2a তলতো আনিব লাগিব, ঠিক আছে, চৰি, এতিয়া ঠিক আছে নেক্সট আমি ভাঙি দিলোঁ, কিমান হ'ব 1/a-x প্লাছ 1/a প্লাছ এক্স, 2a থাকি যাব। এতিয়া আমি যদি কি কৰিম, লেফ্ট হেণ্ড চাইড কি আছে, ইণ্টিগ্ৰেশ্যন ডি এক্স আছে, চ' ইণ্টিগ্ৰেশ্যন ডি এক্স কৰাৰ পিছত কি হ'ব, 1/2 ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এ মাইনাছ এক্স প্লাছ ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এ প্লাছ এক্স কিমান হ'ব, মাইনাছ লগ অফ এ মাইনাছ এক্স প্লাছ লগ অফ এ প্লাছ এক্স, বুজি পালা কিয় এইটো কিয় হ'ল, মাইনাছটো কিয় আহিল, কাৰণ এইটো কি আছিল, এইটো আকৌ কি কৰিব লাগিব, এইটো ডাইৰেক্ট এক্স নাছিল, এইটো কি কৰিব লাগিব, উইথ ৰেচপেক্ট টু এক্স ডিফাৰেনচিয়েট কৰি তলত আনিব লাগিব মাইনাছ ওৱান। এতিয়া লগ অফ মডুলাছ এ মাইনাছ এক্স ডিভাইডেড বাই মাইনাছ ওৱান, মানে মাইনাছ ওৱানটো তলত লিখা বা মাইনাছ ইনটো ইয়াতে আনি দিয়া কথাটোতো একে, 1/2 লগ অফ কিমান হ'ব, ডিছ মাইনাছ ডিছ বাই ডিছ প্লাছ চি, বুজি পালা। নেক্সট ফৰ্মুলা টুটো আমি ইয়াত পাইছোঁ, ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ ইকুৱেল টু 1/a ইনভাৰ্ছ এক্স বাই এ প্লাছ চি, ঠিক আছে, কি কৰিম ইণ্টিগ্ৰেশ্যন, এতিয়া চাবা আমি এক্সৰ ঠাইত কি পুট কৰিলে আমাৰ ডেৰিভেশ্যনটো অলপ মানে এই প্ৰুফটো অলপমান সহজ হৈ পৰে। এতিয়া চাওক এক্সৰ ঠাইত আমি যদি এ চাইন থিটা পুট কৰোঁ তেন্তে
কিমান হ'ব ইনটেক কি হ'ব কিমান হ'ব চোৱাচোন এ স্কুৱেৰ চাইন স্কুৱেৰ থিটা প্লাছ এ স্কুৱেৰ এইটো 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 হ'বনে তাৰমানে এ স্কুৱেৰ যিটো কমন লওঁ ওৱান প্লাছ চাইন স্কুৱেৰ থিটা ওৱান প্লাছ চাইন স্কুৱেৰ থিটা আকৌ ফৰ্মুলা আমি মনত নাহে আমাৰ আকৌ ফৰ্মুলা মনত নাহে তাৰমানে চাইন থিটা লৈ অকল লাভ নাই ঠিক তেনেদৰে আমি যদি কষ্ট থিটাও ল'লোহেঁতেন কষ্ট থিটাও যদি আমি ল'লোহেঁতেন এইটো কি হ'ব কষ্ট স্কুৱেৰ থিটা আমাৰ আকৌ ফৰ্মুলা মনত নাহে এতিয়া যদি আমি টেন থিটা লৈ চাওঁ এক্স ইকুৱেল টু এ টেন থিটা যদি আমি লৈ চাওঁ তেন্তে আমাৰ কি কামত আহিব আমাৰ কামত আহিব এইটো আমাৰ কামত আহিব এইটো যে ওৱান প্লাছ টেন স্কুৱেৰ থিটা আমি কি পাম এটা ফৰ্মুলা আছে যে এক্স স্কুৱেৰ থিটা বুজি পালা এতিয়া তোমালোকে কিছুমানে সুধিব পাৰা যে দাদা এক্স ইকুৱেল টু এ টেন থিটা নলয় এ কট থিটা ল'ব পাৰোঁ নে নাই ঠিক আছে পাৰোঁ নে নাই আমি এতিয়া চাম ঠিক আছে যে ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ এক্স ইকুৱেল টু যদি এ কট থিটা লোৱা যায় তেন্তে ডি এক্স বাই ডি এক্স মানে কি ডি ডি এক্স অফ এক্স আৰু এইটো এইটো কনষ্টেণ্ট আৰু ডি ডি এক্স অফ কট থিটা কিমান হ'ব এইটো ওৱান এইটো তলত আনিলোঁ ডি ডি এক্স অফ কট থিটা ডি ডি এক্স অফ কট এক্স মানে কিমান মাইনাছ কচ এক্স স্কুৱেৰ থিটা ফালে ডি থিটা বাই ডি এক্স বুজি পালা এইটো কিমান হ'ব ডি এক্সটো যদি ওপৰত যায় ডি এক্সটো ওপৰত গ'লে কিমান হ'ব মাইনাছ এ কচ এক্স স্কুৱেৰ থিটা ডি থিটা তাৰমানে ডি এক্সৰ ঠাইত আমি কি লিখিব পাৰিম মাইনাছ এ কচ এক্স স্কুৱেৰ থিটা ডি থিটা ডিভাইডেড বাই এক্স স্কুৱেৰ ঠাইত কি আছে এক্স স্কুৱেৰ ঠাইত আমাৰ আছে এ স্কুৱেৰ কচ স্কুৱেৰ থিটা তাৰমানে এ স্কুৱেৰ যিটো কমন লওঁ ওৱান প্লাছ কচ স্কুৱেৰ থিটা হৈ যাব আৰু এইটো কিবা মাইনাছটো বাহিৰত যাব আৰু তোমালোকৰ যিটো মাইনাছ ওৱান বাই এইট বাহিৰত থাকিব কাৰণ এই এই স্কুৱেৰ কেঞ্চেল কৰিলে মাইনাছ ওৱান বাহিৰ হ'ব আৰু এইটোৰ ওপৰত কি যায় কচ এক্স স্কুৱেৰ থিটা ডি থিটা এইটো কিমান হ'ব ওৱান প্লাছ কচ স্কুৱেৰ থিটা কচ এক্স স্কুৱেৰ থিটা কচ এক্স স্কুৱেৰ থিটা কচ এক্স স্কুৱেৰ থিটা কেঞ্চেল যাব এইটো মাইনাছ ওৱান বাই এ ইণ্টিগ্ৰেশ্যন ডি থিটা মাইনাছ ওৱান বাই এ থিটা প্লাছ চি এতিয়া থিটা তোমালোকে কিমান লিখিব পাৰা মাইনাছ ওৱান বাই এ থিটা মানে কিমান হ'ব এতিয়া কট ইনভাৰ্চ এক্স বাই এ প্লাছ চি মানে ইয়াৰ আৰু এটা ফৰ্মুলা আমি এইটো জানো যে মাইনাছ ওৱান বাই এ কট ইনভাৰ্চ এক্স বাই এ প্লাছ চি বুজি পালা তুমি তোমালোকে ইয়াৰ ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ ভেলু ইয়াৰটো এইটো লিখিব পাৰা এইটো লিখিব পাৰা কিন্তু আমি কমনলি আমি কি কৰোঁ কমনলি আমি কি কৰোঁ যে আমি এইটো পুট পুট কৰি থৈ দিওঁ সেইকাৰণে তোমালোকে এইটো পুট কৰিবা এইটো কৰিলেও তোমালোকক কাটিব নোৱাৰে কাৰণ চবেই জানে এইটো হ'ব পাৰে ঠিক আছে নেক্সট মুভ কৰিছোঁ আমি নেক্সট প্ৰুফটোলৈ নেক্সট ফৰ্মুলাৰ প্ৰুফটোলৈ ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ৰুট আণ্ডাৰ এক্স স্কুৱেৰ মাইনাছ এ স্কুৱেৰ ইকুৱেল টু লগ অফ এক্স প্লাছ ৰুট আণ্ডাৰ ডিছ প্লাছ চি এতিয়া ঠিক আছে কি কৰিম এতিয়া এক্সৰ ঠাইত আমি কি পুট কৰিম এক্সৰ ঠাইত আমি টেন থিটা পুট কৰিলে এক্সৰ ঠাইত যদি আমি টেন থিটা পুট কৰোঁ এ টেন থিটা পুট কৰোঁ ছয় তেতিয়া আমি কি হ'ব ৰুট আণ্ডাৰ এ স্কুৱেৰ টেন স্কুৱেৰ থিটা মাইনাছ ওৱান মাইনাছ এ স্কুৱেৰ কিমান হ'ব স্কুৱেৰ টেন স্কুৱেৰ থিটা মাইনাছ ওৱান একো ফৰ্মুলা মনত নপৰে আমাৰ একো ফৰ্মুলা মনত নপৰে ঠিক আছে সেইবাবে চাইন থিটা ল'লেও একো একো আমাৰ লাভ নহ'ল হয় টেন থিটা ল'লেও লাভ নহ'ল হয় কিন্তু আমি যদি চেক থিটা লওঁ চেক থিটা ল'লে আমাৰ কি হ'ব আমাৰ এইটো লাভ হ'ব এক্স ইকুৱেল টু এ চেক থিটা ল'লে আমাৰ কি কৰিম ডি এক্স ইকুৱেল টু এ চেক থিটা টেন থিটা ডি থিটা আহিল হয় আৰু এইটো ওপৰত পুট কৰি দিলোঁ হয় আমি ডি এক্সৰ ঠাইত এ চেক থিটা টেন থিটা ডি থিটা আৰু ৰুট আণ্ডাৰ এক্সৰ ঠাইত যদি এ চেক থিটা থাকে এক্স স্কুৱেৰৰ ঠাইত কি লিখিম এ স্কুৱেৰ চেক স্কুৱেৰ থিটা মাইনাছ এ স্কুৱেৰ বাকীখিনি তোমালোকে জানা কমন লৈছোঁ আৰু চেক স্কুৱেৰ থিটা মাইনাছ ওৱান ৰুট আণ্ডাৰ এ স্কুৱেৰ মানে কিমান এ ওপৰটো আছে এ টু এ যাব কেঞ্চেল আৰু এইটো কিমান হ'ব ৰুট আণ্ডাৰ চেক স্কুৱেৰ থিটা মাইনাছ ওৱান মানে কি ৰুট আণ্ডাৰ টেন স্কুৱেৰ থিটা তাৰমানে ৰুটটো কেঞ্চেল হ'লে স্কুৱেৰটো গুচি যাব কিমান হ'ব টেন থিটা আৰু টেন থিটা কেঞ্চেল হ'ব ৰৈ যাব আমাৰ চেক থিটা এতিয়া লগ অফ চেক থিটা প্লাছ টেন থিটা ইণ্টিগ্ৰেশ্যন চেক থিটা ডি থিটা ফৰ্মুলা কিমান আছিল লগ অফ চেক থিটা প্লাছ টেন থিটা প্লাছ চি ওৱান চি ওৱান এটা কনষ্টেণ্ট লৈছোঁ হ'ব এতিয়া তোমালোকক মই এখন কাগজ দেখাওঁ যে চোৱা এক্স ইকুৱেল টু এক্স ইকুৱেল টু এ চেক থিটা ল'লে চেক থিটা ইকুৱেল টু কিমান লিখিব পাৰি এক্স বাই এ এতিয়া চেক স্কুৱেৰ থিটা কি বুলি লিখিম এক্স স্কুৱেৰ বাই এ স্কুৱেৰ চেক স্কুৱেৰ থিটা মানে হয় আকৌ ওৱান প্লাছ টেন স্কুৱেৰ থিটা ইকুৱেল টু এক্স স্কুৱেৰ বাই এ স্কুৱেৰ টেন স্কুৱেৰ থিটা মানে কিমান হ'ব
এক্স স্কুয়ার বাই এ স্কুয়ার মাইনাস ওয়ান আর টেন থিটা মানে কি হব ইকুয়াল টু রুট আন্ডার এক্স স্কুয়ার মাইনাস এ বাই এ স্কুয়ার মাইনাস ওয়ান এইটু বুঝি পালা তার মানে সেক থিটার মান আমি কি লিখিম সেক থিটার মান হয় এক্স বাই এ আর টেন থিটার কি মান হয় রুট আন্ডার এক্স স্কুয়ার বাই এ স্কুয়ার মাইনাস ওয়ান এইটু বাকিখিনি জাস্ট তোমালোকে পারিবাই বাকিখিনি কি করিম এইটু হব এইটু কি এইটু আমি কেনেকৈ লিখিব পাৰি ইয়াত চাবা ইয়াৰো ডিনোমিনেটৰত এ আছে ডিনোমিনেটৰত এ আছে এইটো এনেকৈ লিখিব পাৰি নে নাই এক্স প্লাছ ৰুট আণ্ডাৰ এক্স স্কুৱেৰ মাইনাছ এ স্কুৱেৰ ডিভাইড বাই এ তাৰমানে লগ অফ ডিচ মাইনাছ লগ অফ ডিচ লগ অফ ডিচ মাইনাছ লগ অফ এ প্লাছ চি ওৱান লগ অফ এইটো এটা পাৰ্টিকুলাৰ কনষ্টেণ্ট হয় সেইকাৰণে এইটো আমি কি কৰিম এইটো কনষ্টেণ্টৰ লগত মিলাই চি চি চিৰে লিখিম চিৰে আমি এইটো ইয়াক ডিনোট কৰিম ৰিপ্ৰেজেণ্ট কৰিম তাৰমানে চি কিমান হ'ব চিৰ ভেলু কিমান হ'ব চি ওৱান মাইনাছ লগ অফ এ আৰু এইটো ফৰ্মুলা প্ৰুফ আমাৰ আহি গ'ল নেক্সট ফৰ্মুলা প্ৰুফটোলৈ আহিছোঁ ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ৰুট আণ্ডাৰ এ স্কুৱেৰ মাইনাছ এক্স এক্স স্কুৱেৰ ইয়াত আমি এক্স ইকুৱেল টু এক্সৰ ভেলু কি ৰাখিম টেন থিটা ৰাখিলে আমাৰ বেলেগ লাভ নহ'ব আমাৰ কট থিটা ৰাখিলেও লাভ নহ'ব চেক থিটা কচেক থিটাও ৰাখিলেও লাভ নহ'ব সেইকাৰণে আমি কি ৰাখিছোঁ এক্স ইকুৱেল টু এ চাইন থিটা ৰাখিছোঁ ঠিক আছে ৰখাৰ ফলত আমাৰ কিমান হ'ব ডি ডি এক্স অফ এক্স ওৱান হ'ব ডি ডি এক্স অফ এ চাইন থিটা কিমান হ'ব এ কছ থিটা ডি থিটা বাই ডি এক্স সেইটো চেইন ৰুল এপ্লাই হৈছে ইয়াত চেইন ৰুল মানে যেতিয়ালৈকে তোমাৰ মনত ছেটিছফেকশ্যন লাগি নাহে তুমি ডিফাৰেঞ্চিয়েট কৰি থাকা ডি এক্স হ'ল এ কছ থিটা ডি থিটা কিমান হ'ব এতিয়া ডি এক্সৰ ঠাইত পুট কৰিম এ কছ থিটা ডি থিটা আৰু ৰুট আণ্ডাৰ এ স্কুৱেৰ মাইনাছ এক্সৰ ঠাইত কি পুট কৰিছিলোঁ এ চাইন থিটা তাৰমানে এক্স স্কুৱেৰ ঠাইত কি পুট কৰিম আমি এ স্কুৱেৰ চাইন স্কুৱেৰ থিটা এতিয়া বাইদেউ ভণ্টিসকল তোমালোকে এইটো গম পাইছা যে এ স্কুৱেৰ মই ইয়াত কমন লৈছোঁ আৰু এইটো কি লিখিছোঁ ওৱান মাইনাছ চাইন স্কুৱেৰ থিটা এতিয়া ৰুট আণ্ডাৰ এ স্কুৱেৰ মানে হ'ব এ আৰু এইটো কি হৈ যাব কছ থিটা চ' এ কছ থিটা কেনচেল কৰাৰ পিছত ৰৈ যাব কি হ'ব থিটা প্লাছ চি এতিয়া এক্স ইকুৱেল টু যদি এ চাইন থিটা হয় তাৰমানে এক্স বাই এ ইকুৱেল টু চাইন থিটা তাৰমানে আকৌ থিটা মানে হ'ব চাইন ইনভাৰ্ছ চাইনটো ইফালে ইফালে লৈ গ'লে কিমান হ'ব চাইন ইনভাৰ্ছ এক্স বাই এ বুজি পালা তো সেইটোৱে ফৰ্মুলা হ'ল ইয়াত ঠিক আছে নেক্সট ফৰ্মুলা প্ৰুফটোলৈ আহিছোঁ এইটো তোমালোকৰ লাষ্ট ফৰ্মুলা প্ৰুফ নহয় লাষ্ট নহয় ঠিক আছে ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ৰুট আণ্ডাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ এতিয়া কি কৰিম আমি এক্স ইকুৱেল টু এ টেন থিটা লৈছোঁ কাৰণ তোমালোকে এ টেন থিটা ল'লেহে বা এ কট থিটা ল'লেহে তোমালোকক কামত দিব বুজিছা কি কৰিছোঁ এক্স স্কুৱেৰ ঠাইত এ টেন টেন থিটা পুট কৰি আমি কিমান পালোঁ ডি এক্স ইকুৱেল টু এ এক্স স্কুৱেৰ থিটা ডি থিটা আৰু এইফালে কি হ'ব এক্সৰ ঠাইত এ এ স্কুৱেৰ টেন স্কুৱেৰ থিটা প্লাছ এ স্কুৱেৰ এইটো এইটো হ'ব এ স্কুৱেৰ কমন ল'লোঁ এ বাহিৰত ওলাল তাৰপিছত এইটো কি হ'ব ওৱান প্লাছ টেন স্কুৱেৰ থিটা ছেক্স স্কুৱেৰ থিটা ৰুট আণ্ডাৰ থকাৰ কাৰণে এটা স্কুৱেৰ গুচি যায় তাৰপিছত কি হ'ব কাটাকাটি কৰাৰ পিছত ছেক থিটা টেন থিটা ছেক থিটা ডি থিটা এতিয়া তোমালোকক মই এটা বস্তু দেখাম এইটো চোৱা এক্স ইকুৱেল টু এ টেন থিটা তাৰমানে টেন থিটা মানে এক্স বাই এ তাৰমানে টেন স্কুৱেৰ থিটা মানে কিমান হ'ব এক্স স্কুৱেৰ বাই এ স্কুৱেৰ গতিকে টেন স্কুৱেৰ থিটা মানে কি আকৌ কিমান আছে ছেক্স স্কুৱেৰ থিটা মাইনাছ ওৱান ইকুৱেল টু এক্স স্কুৱেৰ বাই এ স্কুৱেৰ এইটো কিমান হ'ব ছেক্স স্কুৱেৰ থিটা ইকুৱেল টু এক্স স্কুৱেৰ বাই এ স্কুৱেৰ প্লাছ ওৱান তাৰমানে ছেক্স থিটা ইকুৱেল টু কিমান হ'ব সিফালে ৰুট গুচি যাব তাৰমানে ৰুট আণ্ডাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ ডিভাইড বাই এ সেইটো আমি ইয়াত লিখিছোঁ সেইটো আমি ইয়াত লিখিছোঁ ছেক থিটা মানে এইটো টেন থিটা মানে এইটো বুজিলা বাকীখিনিতো তোমালোকে গম পোৱাই আগৰ আগৰ প্ৰুফটো যেনেকৈ কৰিছোঁ বুজিলা ইয়াৰ পিছত আমি নেক্সট টাইপৰ যিটো যি ধৰণৰ আমাৰ ইণ্টেগ্ৰেল দিয়া হ'ব পাৰে পৰীক্ষাত সেইটোলৈ আহিছোঁ ইণ্টেগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱেৰ প্লাছ ভি এক্স প্লাছ চি ইয়াত আমি কি কৰিব লাগিব কমপ্লিটিং দ্য স্কুৱেৰ মেথড ইউজ কৰিব লাগিব যিটো আমি ক্লাছ টেনত পঢ়িছোঁ কমপ্লিটিং দ্য স্কুৱেৰ কিন্তু কমপ্লিটিং দ্য স্কুৱেৰৰ আগত আমি এইটো বস্তু গম পাব লাগিব যে এক্সৰ আগত এক্স স্কুৱেৰৰ আগত যিটো কোএফিচিয়েণ্ট আছে সেইটো ওৱান হ'ব লাগিব তাৰমানে কি এই কমন ওলাই বাহিৰত আনিব লাগিব তাৰমানে ওৱান বাই কমন আনি বাহিৰত ওলালোঁ এতিয়া যি মুহূৰ্তত আমি এইটো বাহিৰত ওলালোঁ সেই মুহূৰ্তত আমি কি কৰিব লাগিব বি আৰু চিৰ সিহঁতক আমি এৰে ডিভাইড কৰিব লাগিব তাৰমানে ওৱান বাই এ ইণ্টিগ্ৰেশ্যন ডি এক্স বাই এক্স স্কুৱেৰ প্লাছ বি এক্স বাই এ প্লাছ চি বাই এ এইটো তোমালোকে জানা এতিয়া কি কৰিব লাগিব কমপ্লিটিং দ্য স্কুৱেৰ
এক্স স্কুয়ার ঠিক আছে, ইয়াক আমি এই গোটেই টার্মটক আমি এক্স প্লাস সামথিং হোল স্কুয়ার ফর্মত আনিব লাগিব। এটা এটা আনিব গেলে নিশ্চয় কিবা রেসিডিউ বা রিমেইনিং কিবা রই যাব, সেইটো কি রই যায় আমি পিছত আমার এই কে যাম, এটা আমি কি চাম যে কেনেকে করে। এটা চা আমার ফর্মুলাটা কি আছে, টু এ বি টাইপত থাকে, টু এ বি। এতিয়া এক্স স্কুয়ার প্লাস টু, টু ইন্টু এক্স ললো ঠিক আছে। এতিয়া এক্স টু যি মুহূর্তে আমি বাইর ললো আমার তো কি রই গেল, পি বাই এ। পি বাই এ রই গেল, কিন্তু এই টুটো আমার আরম্ভণিতে টুটো নাছিল, সেইভাবে আমি টুটু ইয়াত এটা দিবলগা হল। টুরে যদি ইন্টু করো আমি টুরে ডিভাইড করব লাগিব, আমি আমি কি পালো ফাইনালি টু ইন্টু এক্স ইন্টু বি বাই টু এ। তেতিয়া হলে আমি পি বাই টু এ হোল স্কোয়ার লিখিব লাগিব, কারণ আমি এটা সজাই লিখিম। সজাই কেনেকে লিখে, এক্স সরি এ স্কোয়ার প্লাস টু এ বি প্লাস বি স্কোয়ার টাইপত যদি আমি লিখিব পারো যিকোনো একটা বস্তু, আমি তার ক্লাসত কি লিখি দিম, এ প্লাস বি হোল স্কোয়ার ঠিক আছে। এক্স স্কোয়ার প্লাস টু ইন্টু এক্স ইন্টু বি বাই টু এ প্লাস বি বাই এ টু এ হোল স্কোয়ার। এতিয়া এই টার্মটো আমার আরম্ভণিতে নাছিল, এটা যেহেতু এই টার্মটো নাছিল আমি এই টার্মটো মাইনাসও করব লাগিব, মাইনাস করলো আর এই প্লাস সি বাই এ প্লাস সি বাই টু ইনটেক্ট হয়ে যাব। ইনটেক্ট মানে সেইটা যেদরে আছে সেইদরে আমার থাকি যাব। এতিয়া ভাইটি ভন্টি হল তোমালে চা বিশ এইটু এইটু ক্যানসেল গল আর টু টু ক্যানসেল গল, কি রই গল, বি এক্স বাই এ প্লাস সি বাই এ। আকো এই স্টেপটা আমি পাই যাব যদি এই আমার ভাঙি দিও। এটা কি হব চা, এক্স প্লাস বি বাই টু এ হোল স্কোয়ার প্লাস সি বাই এ মাইনাস বি স্কোয়ার বাই ফোর এ স্কোয়ার লিখ পাইলো। এতিয়া এটা তোমালোকৰ অলপমান বুঝিব তোমালে পারিবা। এটা চা দুটা কেস এরাইজ হয়, আমি যদি দুটা কেস ধরি লও যত তোমার এক্স প্লাস বি বাই টু এক আমি টি বুলি ধরে লৈছো অলপ টাইমৰ কাৰণে, তোমাকে মানি লওয়া যে এক্স প্লাস বি বাই এইটো টি হল আর যে এইটো টার্ম কে স্কোয়ার ললো কেস এইটো এইচ এইটো মানে এইটো আমি ধরে লওয়ার মুহূর্ততে আমি কি পালো যে ডি ডি এক্স অফ এক যদি আমি ডিফারেন্সিয়েট করো উইথ রেসপেক্ট টু এক্স, আকৌ যদি আমি ডি ডি এক্স করো আমি কি পাম, ডি এক্স ইকুয়াল টু ডি ডি। তারপর ওয়ান ইমপ্লাইজ এইটো ওয়ান, ওয়ান ইমপ্লাইজ ইন্টিগ্রেশন ডি এক্স বাই এ এক্স স্কোয়ার প্লাস বি এক্স প্লাস সি তোমার কিমান হব, ওয়ান বাই এ ইকুয়াল টু ডি এক্স টু ডি এক্স থাকি যাব। আর এই লাইনটা আমি এবার লিখে দিম, এই লাইনটা আমার লিখাতো আমার দরকারি আছে, লিখিল ডি এক্সর ঠাইত যদি আমি ডি টি হয়ে যাব এই ঠাইত ডি আর ঠাইত কে স্কোয়ার, তার মানে টি স্কোয়ার প্লাস কে স্কোয়ার আর উপর ডি এক্সর ঠাইত কি আহি যাব, ডি টি আহি যাব। এতিয়া তোমালোকে এই ফর্মুলাটো অলপ আগতে পাইছিলা, কি পাইছিলা যে ইন্টিগ্রেশন ইন্টিগ্রেশন ডি এক্স বাই এক্স স্কোয়ার প্লাস এ স্কোয়ার কিমান হব, ওয়ান বাই এ টেন ইনভার্স এক্স বাই এ প্লাস সি। এতিয়া কথাটো কি হল যে এক্সর ঠাইত ইয়াতে আছে টি, এক্সর ঠাইত ইয়াতে আছে টি আর এ ঠাইত কি আছে কে আছে, তার মানে কি হব এ ঠাইত কে, এক্সর ঠাইত টি আর এ ঠাইত এ ঠাইত কে, বাকিখিনি এজ ইট ইজ আছে, তার মানে কিমান হব ওয়ান বাই এ কে ইন্টু টেন ইনভার্স টি বাই কে প্লাস সি হয়ে গেল। এতিয়া যদি ইয়াক আমি কে স্কোয়ার নলে মাইনাস কে স্কোয়ার লো আর এই সেম ইকুয়াল টু টি, তেনে ডিফারেন্সিয়েটিং ডিস উইথ রেসপেক্ট টু এক্স তুমি কেন পাবা ডি এক্স ডি এক্স বাই ডি ডি, এইখানে তুমি তোমালে নিজে লিখি লবা ঠিক আছে, সেম নিজে লিখি লবা। আর যুহূর্ত ইয়াক তুমি টি লইসা ইয়াক মাইনাস কে স্কোয়ার লইসা তোমার অল্পমান ইন্টিগ্রেলটা এই ধরনের আহ যাব। এতিয়া তোমালে অল্প আগতে কি পাইছিলা মানে আগর ভিডিওত যে টি এক্স বাই এক্স স্কোয়ার মাইনাস এক্স এ স্কোয়ার কিমান হব, ওয়ান বাই টু এ লগ অফ এক্স মাইনাস এইট ডিভাইড বাই এক্স প্লাস এ প্লাস সি ঠিক আছে বলে কোয়া, ওয়ান বাই টু এ কে লগ অফ টি মাইনাস কে ডিভাইড বাই টি প্লাস কে প্লাস সি, বুঝি পালা মানে এই ধরনের অঙ্কব এই ধরনের করি। নেক্সট যে টাইপের ইন্টিগ্রেল আমার পরীক্ষা সুদিব পারে সেটা হল ইন্টিগ্রেশন ডি এক্স বাই রুট আন্ডার এ এক্স স্কোয়ার প্লাস বি এক্স প্লাস সি ঠিক আছে। এটা আমি কি করিম, সেম কমপ্লিটিংটা স্কোয়ারে করিম, কিন্তু ইয়াত আমার কি প্রবলেম আছে, প্রবলেম হওয়া পারে যে রুট আছে, কিন্তু এখনই থাকক প্রবলেম নাই। তুমি কি করবা যে এক্স স্কোয়ার কোফিসিয়েন্ট ওয়ান বানাব লাগিলে এ টু কমন লব লাগিব আর ইয়াত এ ডিভাইড করব লাগিব, আর এইটো যদি তুমি স্টেপটা খুলি দিয়া কি হব এ এক্স স্কোয়ার প্লাস বি এক্স প্লাস সি, আকো এইটো পাই গেল। তার মানে এতিয়া এক্স স্কোয়ার প্লাস টু যদি আনিব লাগে ফর্মুলার কারণে টু এ বি, টু টু যদি আনিব লাগে টুর তুমি একবার কি লিখিলা এক্স লিখিলা প্লাস ইন্টু বি বাই টু এ লিখিব লাগিব, কারণ টু টু ক্যানসেল যাব লাগিব নয়। এতিয়া
তোমাৰ চব ফৰ্মুলা আহি গৈছে টু ইনটু এক্স ইনটু বি বাই টু এ প্লাছ বি বাই টু এক্স হোল স্কুৱেৰ কৈ দিয়া। যিহেতু এই টাৰ্মটো আমাৰ আগতে নাছিল, সেইকাৰণে এইটো আমি মেনেজ কৰিব লাগিব আৰু প্লাছ চি বাই এইটো আনিব লাগিব, লিখিব লাগিব। এতিয়া তুমি কি পালা, এই ফৰ্মুলাত পাই এইটো ফৰ্মত আহি গ'ল। এতিয়া ছেম, ইয়াক যদি তুমি টি লোৱা আৰু ইয়াক যদি তুমি প্লাছ কে স্কুৱেৰ লোৱা, তুমি কি পাবা, টি এক্স ইকুৱেল টু ডি টি, আৰু টি এক্সৰ ঠাইত এইটো হ'ব। আৰু এইটো তোমাক ছেমটো লিখি ছেম বস্তুটো লিখি দিলোঁ, এইটোৱে লিখি দিলোঁ। এতিয়া ওৱান বাই ৰুটে টি টি বাই ৰুট আণ্ডাৰ টি স্কুৱেৰ প্লাছ কে স্কুৱেৰ। তোমালোকে আগৰ ভিডিঅ'টোত এইটো ফৰ্মুলা পাইছিলা যে ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ৰুট আণ্ডাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ কিমান হয়, লগ অফ এক্স প্লাছ ৰুট আণ্ডাৰ এক্স স্কুৱেৰ প্লাছ এ স্কুৱেৰ প্লাছ চি। আৰু এইটো পাইছিলা যে ডি এক্স বাই ৰুট আণ্ডাৰ এক্স স্কুৱেৰ মাইনাছ এ স্কুৱেৰ কিমান হয়, লগ অফ এক্স মাইনাছ ৰুট আণ্ডাৰ এক্স প্লাছ ৰুট আণ্ডাৰ এক্স স্কুৱেৰ মাইনাছ এ স্কুৱেৰ প্লাছ চি। ঠিক আছে, তেন্তে ভাইটি ভণ্টি হ'ল, তোমালোকে এইটো গম পাবা যে টি ঠাইত ইয়াতে এক্সৰ ঠাইত টি আৰু এৰ ঠাইত কে আছে, বাকী একো প্ৰব্লেম নাই, বুজি পালা। ছেম এইটো যদি মাইনাছ কে স্কুৱেৰ লোৱা, এই টাৰ্মটো তুমি যদি মাইনাছ কে স্কুৱেৰ লোৱা, তেন্তে তুমি কি পালা, এইটো টি হ'ব। আৰু মাইনাছ কে স্কুৱেৰ হ'লে ডি টি কলো ডি এক্স, একো ঝামেলাই নাই। বাকীখিনি তুমি কি কৰিব লাগিব, জাষ্ট তোমাৰ ছিম্পলি তোমাৰ ফৰ্মুলা পুট কৰি দিব লাগিব। ঠিক আছে, এতিয়া নেক্সট যি ধৰণে তোমালোকৰ ইণ্টিগ্ৰেলবোৰ দিব পাৰে সেইটো হ'ল পি এক্স প্লাছ কিউ ডিভাইডেড বাই এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ডি এক্স ফৰ্মত। ইয়াত তুমি কি কৰিব লাগিব, অলপ ইম্পৰ্টেণ্ট আছে, এইকেইটা চাই ল'বা ভালকৈ। বা পি এক্স প্লাছ কিউ, ইয়াত তোমাৰ কি আছিল, ডাইৰেক্টলি কোৱাড্ৰেটিক ইকুৱেশ্যনটো আছিল, কিন্তু ইয়াত তোমাৰ ৰুট ৰুট থাকিব, ৰুট অফ কোৱাড্ৰেটিক ইকুৱেশ্যন। চ' তোমালোকে কি কৰিব লাগিব, অলপমান এই কোৱাড্ৰেটিক ইকুৱেশ্যনটো এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ডিফাৰেনচিয়েট কৰি দিয়া উইথ ৰেচপেক্ট টু এক্স। ইয়াক ডিফাৰেনচিয়েট কৰিলে উইথ ৰেচপেক্ট টু এক্স আহিলে কি হয়, টু এক্স প্লাছ বি, টু এক্স প্লাছ বি আহি গ'ল। ইয়াত টু এক্স প্লাছ বিক তুমি ইয়াত লিখি দিয়া, পুট কৰি দিয়া, যি মূৰত তুমি পুট কৰি দিবা। তাৰপিছত তুমি ট্ৰাই কৰিবা যে এই গোটেইখিনিক তুমি ইটো ফৰ্মত তুমি কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰা, বুজিলা। তাৰমানে তুমি যদি টু এক্স প্লাছ বি যদি ইয়াত লিখি দিয়া, তেন্তে প্ৰথমতে আমি পি এক্সটো কেনেকৈ আনিব পাৰিম ইয়াত। তুমি টু এ আনিলা, এক্সটো আগৰ পৰা আছিল, টু এ নতুনকৈ আনিলা। যিহেতু টু এটো আগৰ পৰা নাছিল, তুমি টু এৰে কি কৰিবা, পিক ডিভাইড কৰি দিবা পি বাই টু এ। এতিয়া আমি খুলি দিওঁ, কি খুলি দিলে কি হ'ব, টু এ টু এ কেঞ্চেল, আহি গ'ল আকৌ পি। কিন্তু আমি যি মুহূৰ্তত এইটো খুলি দিম, আমি সেই মুহূৰ্তত এইটো খুলি দিম, তাৰমানে কি পি বি বাই টু এ। কিন্তু পি বি বাই টু এ আগতে আছিল জানো, আগতে নাছিল, তাৰমানে কি কৰিব লাগিব, মাইনাছ পি বি বাই টু এ আমি কি কৰিব লাগিব, মাইনাছটো কি কৰিব লাগিব, এড কৰিব লাগিব, তেতিয়াহে কেঞ্চেল যাব। প্লাছ কিউ, কিউটো আগৰ পৰা থাকিব। ঠিক আছে, তেন্তে ভাইটি ভণ্টিসকল, পি বাই টু এটো আগত আহিব, কাৰণ এইটো কনষ্টেণ্ট হয়। আৰু টু এ এক্স প্লাছ বি ডিভাইড বাই এ কোৱাড্ৰেটিক ইকুৱেশ্যনটো ইনটু ডি এক্স প্লাছ, এইটো যিহেতু এটা ফুল কনষ্টেণ্ট হয়, এইটো এটা এইটো যিহেতু এটা কনষ্টেণ্ট হয়, তেন্তে এইটো বাহিৰত আহিব ইনটু ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ডি এক্স। এতিয়া তোমালোকে যদি ইয়াক ডিফাৰেঞ্চিয়েট কৰি এইটো পাই আছা, তেন্তে তোমালোকে এইটো পাবা, নিজে কৰি চাবাচোন, ইয়াক টিৰে ছাবষ্টিটিউট কৰি এইটো টি টি পাবানে, তাৰমানে লগ অফ ডিছ প্লাছ কিউ বাই কিউ মাইনাছ পি বাই টু এ ইনটু ওৱান বাই এ। আকৌ এইটো ছেম কেনেকৈ কৰিবা জানা, ইয়াক তুমি ছেভেন নম্বৰ, ছেভেন নম্বৰত, সাত নম্বৰত আমি কি কৰিছিলোঁ, কমপ্লিট ইন দ্য স্কুৱেৰ, এক্স স্কুৱেৰ কফিচিয়েণ্ট ওৱান বনাব লাগে, সেই বাকী চব একে, বুজি পালা। তো আমি মানে প্ৰথমতে আমি যদি চমুকৈ ক'ব যাওঁ, ইয়াক ডিফাৰেঞ্চিয়েট কৰি ইয়াত ৰাখিবা, তাৰপিছত ইয়াক আকৌ তুমি কেনেকৈ পাব পাৰা সেইমতে আগবাঢ়িবা। আৰু সেইটো কৰিব লাগিলে তুমি মাইনাছো কৰিব লগা হ'ব পাৰে, বুজিলা। ইয়াতো সেই তোমাৰ বিশেষ ডিফাৰেঞ্চ নাই, কি কৰিবা, টু এ এক্স প্লাছ বি ডিফাৰেঞ্চিয়েট কৰিলেতো পাবা, টু এক্স প্লাছ বি সেইটো ইয়াত পুট কৰি দিবা। পুট কৰাৰ মুহূৰ্তত তুমি কি হ'ব, পি বাই টু এ কৰিব লাগিব, কাৰণ পি টু ইয়াত আগৰ পৰা আছিল, কিন্তু টু এ আগৰ পৰা নাছিল, সেইবাবে টু এৰে ডিভাইড কৰিবা পিক। তাৰপিছত কি আহি গ'ল, নতুন টাৰ্ম কি আহি গ'ল, যিটো টাৰ্ম নতুনকৈ আহি যায় সেইটোক তুমি মাইনাছ কৰিবা, পি বি বাই টু এ নতুন কি আহিল, চব মাইনাছ পি বি বাই টু এ প্লাছ কিউ, বুজি পালা। পি বি বাই পি বাই টু এ কনষ্টেণ্ট কাৰণে বাহিৰত আহিল ইণ্টিগ্ৰেশ্যন টু এ এক্স প্লাছ বি আৰু ৰুট আণ্ডাৰ ডি স্কোৱাড্ৰেটিক ইকুৱেশ্যন ডি এক্স, আৰু এইটো কনষ্টেণ্ট কাৰণে বাহিৰত আহিল ইণ্টিগ্ৰেশ্যন ডি এক্স বাই ডিছ, বাকীখিনি একো টান নহয়। এতিয়া ইয়াক যদি তুমি টি লোৱা, টি ল'লে কিমান হ'ব, পি বি পি বাই টু এ ইণ্টিগ্ৰেশ্যন
ডিটি বাই রুট টি, এইবোৰ তুমি সিম্পল সিম্পল ইন্টিগ্রেশন মনত রাখা করবা, পিছলে বহুত কামত দিব। ইন্টিগ্রেশন ডিটি বাই রুট টি কিমান হব, টু রুট টি, এটা টু টু ক্যানসেল গল আর পি রুট টি, টি মানে আক কি সেই কোয়াড্রেটিক ইকুয়েশন টু, এই সেম বুঝি পালা, এই টু টু ক্যানসেল গল প্লাস দিস। এটা এইটু কেনে করবা, নেক্সট খিনি কেনে করবা, সি ওয়ার্কিং মেথড এইট ফর দিস ইন্টিগ্রেল, আট নম্বর এইটো এনেকৈ তোমাৰ এইটো হ'ব, আঠ নম্বৰ পদ্ধতিটো চাবা আৰু সাত নম্বৰ পদ্ধতিটো চাবা অসমীয়াৰ, ঠিক আছে। ভাইটি ভণ্টিসকল, তোমালোকে চলচালা যদি এতিয়া নিজে ট্ৰাই কৰিবা এইখিনি লিখিব, পিডিএফটো ডাউনলোড কৰি ল'বা, আৰু যিহেতু ভিডিঅ'টো অলপ 25 মিনিটছ পাৰ কৰি গ'ল, সেইবাবে মই ভাবিছোঁ যে নেক্সট ভিডিঅ'ত ইয়াৰ অংক কেইটামান আপলোড দিম, ইয়াৰ গোটেইখিনি অংক, ইয়াৰ যিটো এক্সাৰচাইজ 7.4 আই থিংক সেই গোটেইটো আপলোড দিম। এইটো ভিডিঅ'ত দিয়া নহ'ল কাৰণ অলপমান দীঘল হৈ গ'ল ভিডিঅ'টো, আৰু আপলোড টাইম দিয়া টাইমত বহুত টাইম লাগি যায় আপলোডৰ কাৰণে। তো ঠিক আছে, তোমালোকে পঢ়ি থাকা আজিলৈ মানে।